Jorhat Sinamora Bharatiya Khadya Nigamot Saul Kerenkari Gudamor pora jua Saul kone atpatote korise sur Kiyohagor Gauri Khagor arokhir salot Saul suror gari Greftar tini salok jobto Saulor gari Doritro lokor babe sorkare prodan kora binamulya totha kulop moilor Saul atpatote kone khorob kore Kehotia ek ghotonai জনসাধারণের মাজত এই প্রশ্ন উত্থাপিত হয়েছে যোৱা 20 মিনিট শিবসাগরৰ জাজিত ৰাজহুৱা যোগান ব্যৱস্থাৰ চাউল সহ চাৰিখন গৈ বাহন জব্দ কৰে আৰক্ষীয়ে আৰক্ষীয়ে জাজিৰ এটা পেট্ৰল পাম্পত অবৈধভাৱে ৰাজহুৱা যোগান ব্যৱস্থাৰ চাউল নমাই থকা অৱস্থাতে Sarikon koi Saul Kohiwa truck job to Korahoi Arokye AS04 BC0891 number or Tata Sikon or Logode AS01 BC7382 AS01 FC8675 Aru AS01 DC7385 number or truck Kekon Saul Koho job to Korar Logode তিনিজন কই লোকক আটক করে আরক্ষীয়ে দীপাঙ্কর গগৈ মহিবুল হোসেন আৰু রূপম ৰাজবংশী নামৰ তিনি চালকক আটক কৰিছে কৰ পৰা আহিছিল এই চাউলখিনি জোৰহাট সিনামৰা ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰা অনা হৈছিল এই চাউল এতিয়া প্ৰশ্ন উত্থাপন হৈছে জোৰহাট সিনামৰা ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰাই চলিছে নেকি PDS চাউল চুৰি কেলেংকাৰি সিনামৰা FCI পৰা শিবসাগৰ FSD লৈ নি থকা হৈছিল এই চাউলখিনি ঘটনাৰ লগত জড়িত থকাৰ অভিযোগত দুজন বৰ্তমানো পলাতক জানিব পৰা মতে গুৱাহাটীৰ জিবি চৌধুৰী হোল্ডিং লিমিটেডৰ নামৰ প্ৰতিষ্ঠানটোৰ অধীনত সিনামৰা FCI পৰা FSD শিবসাগৰলৈ চাউলখিনি গৈছিল ইয়াৰ উপৰি অনুপ ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট নামৰ প্ৰতিষ্ঠানটোৱেও সিনামৰা FCI-ত সামগ্ৰী কঢ়িওৱা কাম কৰে সিনামৰা FCI-ৰ একাংশ চোৰ প্ৰকৃতিৰ বিষয়া ঠিকাদাৰ আৰু প্ৰতিষ্ঠান দুটাৰ জনৈক শইকীয়া আৰু গুগুল ডক্টৰ উপৰিও দুজন কৰ্মচাৰীয়ে দীৰ্ঘদিন ধৰি যোৰহাট জিলা আৰু শিৱসাগৰ জিলাৰ বিভিন্ন ঠাইত ট্ৰাকৰ পৰা চাউল চুৰি কৰি অহাৰ অভিযোগ উত্থাপন হৈ আহিছে বিভিন্ন পন্থাৰে সিনামৰা FCI পৰা দীৰ্ঘদিন ধৰি বিষয়া আৰু কৰ্মচাৰী দুজনে মিলি চাউল চুৰি কৰি কম দিনৰ ভিতৰতে কোটিপতি হোৱাৰো অভিযোগ উত্থাপন কৰা হৈছে গৌৰীসাগৰ থানাত চাউল চুৰিৰ লগত জড়িত তিনিখন ট্ৰাক জব্দ কৰি 66/21 IPC 420/407 অধীনত গোচৰ পঞ্জীয়ন কৰি তদন্ত চলাই থকা হৈছে এতিয়া প্ৰশ্ন আৰক্ষীয়ে তিনিজন চালকক গ্ৰেপ্তাৰ কৰিয়ে দায় সামৰিবনে এই চুৰি ঘটনাৰ লগত জড়িত প্ৰকৃত ৰৌবৰালিক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব যোৰহাট সিনামৰা ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰা উজনিৰ কোন কোন স্থানলৈ প্ৰেৰণ কৰা চাউল চোৰাংভাৱে আটপাততে চুৰ কৰে সেই ঘটনাত কোন কোন জড়িত সমূহ তথ্য আমাৰ হাতত আহি পৰিছে পৰৱৰ্তী প্ৰতিবেদনত প্ৰকাশ কৰিম যোৰহাট সিনামৰা ভাৰতীয় খাদ্য নিগমত হোৱা চাউল চুৰ কেলেংকাৰীৰ সমূহ তথ্য যোৰহাটৰ পৰা বসন্ত দত্তৰ ৰিপৰ্ট আসাম টকছ